নমস্কাৰ বন্ধুসকল মই বিপ্লৱ পুনৰবাৰ স্বাগতম জনাইছো মোৰ এটা নতুন ভিডিঅ'ত আজি আপোনালোকক কম এনেকুৱা ধৰণৰ পানী খোৱা বটল বা যিয়ে নহওক চৰপতৰ পৰা আপোনালোকক মোবাইল ষ্টেণ্ড বা ট্ৰাইপড বনোৱা শিকাম বুলি নহয় আপুনি নিজে ঘৰতে বনাই ল'ব পাৰে তো ইয়াৰ কাৰণে শেষলৈকে ভিডিঅ'টো চাব আৰু মোৰ চেনেলত নতুন আহিলে সাবস্ক্ৰাইব কৰক আৰু মোক প্লিজ সাপোৰ্ট কৰিব যদি মোৰ